কর্ম করু আত নাহি কে বিশ্বাস আপনার আয়ু করিলু। নমস্কার বন্ধুসকল, স্বাগতম জানাইছো মোর অন্য টি ভিডিওলৈ। মই এতিয়া ভাগবত পাঠ আছে আজি চেরেলি গাঁৱত, আমার প্রাথমিকরে হয় ৰাতিপুৱাতে আজি ভাগবত পাঠ আছে আৰু নামঘৰটো আছে। মই প্ৰথমতে ৰাতিপুৱা ভাগবত পাঠটো দেখুৱাই লম আৰু কেনেধৰণে আমি ভাগবত পাঠ কৰিছো। আজি বতৰটো ডাৱৰীয়া, সেইকাৰণে চাইকেলতে যাম। গৈ পিনে আপোনালোকক মই চেৰেলি গাঁওখন দেখুৱাই আছো, ক'ত ভাগবত পাঠ হৈ আছে। আহি পিনে আকৌ নামঘৰটো হ'ব, তাকে আপোনালোকক দেখুৱাম। আমার এলবি স্কুল পানি নোলাল আইছো নিজে। হ্যাঁ, পুতুল আহিলে নাই এতিয়া। নাম গাবলে হলা চকে কিতাপ এখন মই উলিয়ালিছিলো, বুঝে নাই একদম মিলিলে পুরা মারি আছে। Oh, Lord, Jesus.
জয় জয় কৃষ্ণ কৃপা ময় মহেশ্বর যার আজ্ঞাহিরে বহে ব্রহ্মা হরি হর মহিষ কুর্ময়াদি অংশ অবতার যার ঈশ্বর কৃষ্ণ কোটি কোটি নমস্কার কারণে আমার খাদ্য হেৰি হৈছে এলেকাৰ আধুনি চাৰিজনী নাম দিলে এলেকা গা মোচা বগডিঙা আধুনি ইয়াৰ পৰাই দিলে এই এই যুধিষ্ঠি এই যজ্ঞ মাংস খাই কোমচল নাকি কোমচল আমাৰ ইয়াত হৈ গল আৰু এতিয়া আমি নামঘৰলৈ যাম আৰু এঠাইত আছে এতিয়া নামঘৰত আছেগৈ আমাৰ নামঘৰটো ভাগত আছে এতিয়া বিশ্বঘৰত হৈ গল ন কৃষ্ণ আহক আহক সেৱা কৰিব নালাগে আহক আকৌ নামঘৰত এতিয়া আমাৰ ভাগৱত আছে বলক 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 এয়া চেৰিয়েলি পৰা আকৌ নামঘৰলে বাহিৰে বাহিৰে সোমাই দিছো আৰু নামঘৰত ন এয়া নামঘৰ ৰাইজ ধৰি আছে আমাৰহে দেৰি হ'ল হবলে ন আমি আকৌ কোমা চাউল মাৰি আছো এয়া অৰ্চনা বাইদেউ ৰৈ আছে কৃষ্ণ ল এয়া আমাৰ নামঘৰ ইয়াতে আমাৰ মাহেকৰ এক তাৰিখে আমাৰ ভাগৱত পাঠ হয় আৰু মস্তি দানো উঠোৱা হয় আমি চেৰিলিকেইটা যে আকৌ ভাগৱত থকাৰ কাৰণে ৰাতিপুৱা 7টা বজাতে যাবলগীয়া হ'ল চেৰিলে ইয়াৰ পিছত নামঘৰত এতিয়া ভাগৱত পাঠ আছে আৰু মস্তি দানো আমি সংগ্ৰহ কৰোঁ সেয়াও আপোনালোকক অলপ ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব মুষ্টি এনেধৰণে মুষ্টি গোটাওঁ আমি আৰু এয়া বন্তিৰ কাৰণে আঞ্চলিকৰ কাৰণে পইচা 10 টকা 10 টকা